ডিব্ৰুগড়ৰ বৰবৰুৱা চাহ বাগিচাত আলহী বাঢ়িছে। লকডাউনে সৃষ্টি কৰা মুকলি মুকলি পৰিৱেশৰ আমেজ লৈছে প্ৰকৃতিৰ এই অলংকাৰসমূহে। এই অনন্য সুন্দৰ পৰিৱেশ বৰবৰুৱা বাগিচাৰ পৰিচালকৰ বাংলো চৌহদত। সন্ধ্যা গীতিমালিকা বৈদ্য নামৰ সাংস্কৃতিক কৰ্মী তথা প্ৰকৃতিপ্ৰেমী মহিলাগৰাকীৰ চৰাই চিৰিকটি আৰু পখিলাৰ প্ৰতি থকা স্নেহৰ প্ৰমাণ এয়া। চাহ বাগিচা বাংলো চৌহদত সন্ধ্যা গীতিমালিকা বৈদ্যই সযতনে গঢ়া ফুলনি আৰু ফল মূলৰ বাগিচাই হাত বাউলি মাতে কুলি, কেতেকী, কপৌ, দহি কটৰা, ধনেশ আদি বিভিন্ন পক্ষী। পক্ষীকুলৰ বাবে দিনপঞ্জী তৈয়াৰ কৰি লৈছে সন্ধ্যা গীতিমালিকা বৈদ্যই। আমাৰ ৰাতিপুৱা আমাৰ এটা ডিউটি নিচিনা হৈ গৈছে। শোৱাৰ পৰা উঠিয়ে আমি প্ৰথম দাইল চাউল বুট তেনেকুৱা কিবা অলপ সিহঁতক দি লওঁ। সেইটো মানে আমাৰ নৰ্মেল ডিউটি নিচিনা, যেনেকৈ আমি ব্ৰেকফাষ্ট কৰোঁ সিহঁতৰ ব্ৰেকফাষ্টটো আমি দি লওঁ। আকৌ সিহঁতে ঠিক 3টামান বজাত সিহঁত আহি যায়, মানে সেইটো সিহঁতৰ লাঞ্চ টাইমৰ নিচিনা। তেতিয়াও আমি সিহঁতক দাইল চাউল বুট যি পাওঁ সেইখিনি, আৰু ঘৰতে যিমান কল চল হয় আৰু আমাৰ যিমান ফ্ৰুষ্টি দেখিছে, লিচু হওক, কল হওক, আপোনাৰ জামুন কিবাকিবি, আমি মিছা নকওঁ, আমাৰ ইমান খোৱা নহয়, সেইখিনি সিহঁতেই মানে তাতেই থাকে, আৰু সেইখিনিৰ কাৰণেই যেন সিহঁত আছে, ফ্ৰুটছখিনিৰ কাৰণেই তেনেকুৱা লাগে মানে। সন্ধ্যা গীতিমালিকা বৈদ্যৰ বাগিচা পৰিভ্ৰমী আৰু স্থানীয় চৰাইৰ বাবে এতিয়া নিৰাপদ আশ্ৰয়। প্ৰকৃতিৰ প্ৰেমী মহিলাগৰাকীৰ ফুলনিৰ অন্যতম আকৰ্ষণ ৰং বিৰঙী এই পখিলাসমূহ। পখিলাসমূহৰ বাবেই তেওঁ বছৰৰ 12 মাহেই ফুল ফুলি থকাকৈ গঢ়িছে ফুলনিখন, কাৰণ ফুল নহ'লেই আঁতৰি যাব পাৰে প্ৰকৃতিৰ জীয়া আকৰ পখিলাসমূহ। মই খুব ভয় কৰোঁ ফুলখিনি যদি সেই হৈ যায় পখিলাখিনি গুচি যাব, মই জানো। সেইকাৰণে মই ফুলখিনি লগাওঁতে এনে এটা ছিষ্টেমত লগাওঁ যে এই ফুলখিনি দুমাহ থাকিব। যেনেকৈ এটা সময়টো যেতিয়া উইণ্টাৰ্ছত ফুলৰ টাইমটো বহুত বেছি, মানে বহুত ফুল থাকে, এতিয়া চামাৰত ফুলবিলাক যেনে এতিয়া জিনিয়া, জাৰবেৰা, এইবিলাক ফুলহে এতিয়া বেছিকৈ পোৱা যায়, তাৰমানে ৰিলিজবিলাক, ভেৰাইটিজ ধৰণৰ ৰিলিজ। সেই ফুলখিনি মই 3 মাৰ্চমানত লগাই দিছোঁ যাতে মানে সিহঁতে কণ্টিনিউ এতিয়ালৈকে ফুলি থাকে। এতিয়া মই নেক্সট ভেৰাইটিটো ষ্টাৰ্ট কৰিছোঁ, এতিয়া মেৰিগল্ডখিনি আকৌ আৰম্ভ হৈছে, তাৰমানে এটা ফুলৰ পৰা সিটো ফুললৈ সিহঁত তেতিয়া কণ্টিনিউ হৈ থাকে, কিন্তু যেতিয়া ফুল নাইকিয়া হৈ যাব সিহঁতে গুচি যাব মানে। সেইকাৰণে সেই ব্ৰেকটো মই হ'ব নিদিওঁ। গীতিমালিকা বৈদ্যৰ বিশ্বাস, সম্প্ৰতি লকডাউনৰ বাবে মুকলি হৈছে পৰিৱেশ, কমিছে মানুহৰ হাই উৰুমি, মুক্ত বিচৰণৰ অধিক পৰিৱেশ পাইছে পখিলা আৰু চৰাইসমূহে। যাৰ বাবে তেওঁৰ বাগিচালৈ পূৰ্বতকৈ অধিক আগমন ঘটিছে পখিলা আৰু পক্ষীসমূহৰ। ব্যুৰো ৰিপৰ্ট, ND24। ND24.